একচুৱেলি মই সৰুৰ পৰা ঢেৰ খেল খেলি থাকোঁ। তো কলেজত ফাৰ্ষ্ট খেলিছিলোঁ, তাতে যেতিয়া হৈছিলে তো তেতিয়াৰ পৰা অকণমান কণ্টিনিউ হ'ল, অলপ খেলিলোঁ বাহিৰতো ডিষ্ট্ৰিক্ট লেভেলতো। তাৰপিছত পঢ়া শুনাৰ মাজত থাকি গ'ল, বাট ব্ৰেকৰ পৰা এতিয়া লাষ্ট মানে এই 1 ইয়াৰটো কণ্টিনিউৱাছলি খেলি আছোঁ, ডিষ্ট্ৰিক্ট লেভেল হওক, ষ্টেট লেভেল হওক, তো নেশ্যনেলতো এতিয়া পালোঁ। তো সেই তেনেকৈ জাৰ্ণিটো ৱৰ্ল্ডলৈ কোৱালিফাই হ'লগৈ। হৈ যায় কাৰণ আমি সেইটোত আপাৰ বডিত ফ'কাছ কৰা হয়, তো সেইখিনিতো থাকেই, বাট একো নাই। আজিকালি ফিজিক আৰু হেল্থক আমি চবেই মানে কি কয় প্ৰম'ট কৰোঁ ন, তো মোৰ সেইটোৱে কৈছোঁ। সৰুৰ পৰা যেতিয়াও খেলি আছিলোঁ, তো মই তেতিয়াও জেভলিন থ্ৰ' এণ্ড শ্বৰ্ট পুট মোৰ মানে কৈছিলে কলেজতো যে ধৰ জোৰ আছে বুলি হাতত, তো মই সেইকাৰণে সেইটো প্লাছ পইণ্ট ভাবিয়ে লৈ গ'লোঁ। তো সেইটো কাৰণেতো ফাৰ্ষ্টত বহুত সাহস লাগে দেই। আমি সৰু ফাৰ্ষ্ট যোনটো ইনিচিয়েল ষ্টেপ থাকে ন, সেইটো খেলিব লাগিব য'তেই খেল থাকক লাগিলে। মই সৰু সুৰা খেল খেলিছিলোঁ, তাৰপৰা এটা ডিষ্ট্ৰিক্ট লেভেল হয় য'ত এইটো কোৱা যায়, তাত আহি পাৰ্টিচিপেট কৰিব লাগিব। তাত আপোনালোকে ফাৰ্ষ্ট পজিশ্যন বা ছেকেণ্ড যোন হ'ব তাহাঁতিহে ষ্টেটলৈ কোৱালিফাই হয়। আকৌ ষ্টেটত আপুনি ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড পজিশ্যনটো পাব লাগিব, তাৰপিছত আপুনি সেই দুটাৰ পৰা নেশ্যনেললৈ কোৱালিফাই হয়। আগেইন আপুনি নেশ্যনেলতো ফাৰ্ষ্ট এণ্ড ছেকেণ্ড পাব লাগিব, হয়তো সেই দুটাৰ ভিতৰত এজন তাৰপিছত যাব পাৰে। একচুৱেলি এইটো অলিম্পিকৰ আণ্ডাৰত নপৰে গেমটো, সেইকাৰণে বহুতে নাজানে। বাট যিখিনিয়ে স্পৰ্ট আছে ন, নট অনলি আৰ্ম ৰেষ্টলিং, যিখিনিয়ে আছে তাহাঁতৰ এটা ফেডাৰেশ্যন আছে, লীগ আছে, তো সিহঁতি চেষ্টাটো চলাই আছে অলিম্পিক আণ্ডাৰত নিবলৈ। তো আমি সেই খেলটো যদি এনজয় কৰিছোঁ তাত বেষ্ট দিব লাগে, তাৰ ৰিজাল্টটো অভিয়াছলি বেষ্ট হ'ব। আৰু চব কম্পিটিশ্যনৰ ৱৰ্ল্ড লেভেলটো থাকেই, এনেই সেই গেমটো বনি নাযায়, মানে সেইটো ৰিকগনাইজ নহয়। যদি আপুনি আজি কিবা এটা ধৰি ঘৰত এটা গেম খেলিছোঁ, সেইটোতো অভিয়াছলি ৱৰ্ল্ডত নাযায়। তো কিবা এটা ৰিকগনেশ্যন থাকে তাত ৱৰ্ল্ডৰ, ইয়াত দুটা আছে, IFA বুলি কয়, তো ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন অফ আৰ্ম ৰেষ্টলিং, সিহঁতৰ আণ্ডাৰত পৰে গোটেইটো। মই কলকাতাৰ পৰা 25th মোৰ ফ্লাইট আছে, 25th ছেপ্টেম্বৰ পৰা গেমখিনি ষ্টাৰ্ট হৈ 1st অক্টোবৰলৈকে আছে। তাৰ পাছৰ প্লেনিং এতিয়াই কিছুমান গাৰ্লছে কৈছে যে অলপ শিকাব লাগে বা এইখিনি ডাইৰেকশ্যন দিব লাগে, তাহাঁতক অভিয়াছলি হেল্প কৰিম। অলৰেডি আমি ছানডে যোৰহাটত প্ৰেক্টিচ কৰোঁ, তো তালৈও অভিয়াছলি কৈছোঁ যে আহিবা। আৰু নিজৰ ফালৰ পৰা যিখিনি হয় মই জিমো যাওঁ, তো তাত যিখিনি ছাপৰ্ট কৰিব পাৰিম, ইভেন ছোৱালী কি ল'ৰাবোৰেও কৈছে, তো তাহাঁতক সেইখিনি মোক মানে কিবা এটা দি যাওঁ যে তাহাঁতি এটলিষ্ট কণ্টিনিউ কৰিব, সেইটোৱে মোৰ মতো।